আপোনাৰ ফোনৰ বেটাৰী দিনত 2-3 বাৰ চাৰ্জ কৰিব লগা হয় নেকি? আপোনাৰ ফোনৰ বেটাৰী যদি সদায় শেষ হৈ যায় আৰু আপুনি চাৰ্জাৰৰ ওচৰত বান্ধ খাই থাকিব লগা হয় তেন্তে এই ভিডিঅ'টো শেষলৈকে চাওক। মই আজি কম যে কেনেকৈ আপোনাৰ ফোনৰ বেটাৰী এবাৰ চাৰ্জ কৰিলে 2 দিনলৈকে চলাব পাৰি। মই টোটেল 7টা বৈজ্ঞানিকভাৱে প্ৰমাণিত টিপছ কম। ইয়াৰ ভিতৰত 4 নম্বৰ টিপছটো জানিলে আপুনি আচৰিত হ'ব, কাৰণ কোম্পানীয়ে এইটো কেতিয়াও কোৱা নাই। শেষলৈকে থাকক, কাৰণ শেষত এটা গোপন টিপছ আছে। আপোনাক স্বাগতম টেক গুৰু আছাম 2.0 চেনেললৈ, য'ত আমি টেকনলজিৰ জটিল কথাবোৰ সহজ অসমীয়া ভাষাত বুজিবলৈ চেষ্টা কৰো। বলক ভিডিঅ'টো আমি আৰম্ভ কৰো। প্ৰথম টিপছটো হ'ল এডজাষ্ট স্ক্ৰীন ব্ৰাইটনেছ। প্ৰথম টিপছটো আপুনি জানে, কিন্তু ইমান ইম্পৰ্টেণ্ট যে পুনৰ ক'বই লাগিব। আপোনাৰ ফোনৰ ফাষ্ট বেটাৰী ড্ৰেইন হোৱাৰ কাৰণ হ'ল স্ক্ৰীনৰ ব্ৰাইটনেছ। সদায় অটো ব্ৰাইটনেছ অন ৰাখিবলৈ চেষ্টা কৰক, বা মেনুৱেল ভাৱে কমফৰ্ট লেভেললৈ ব্ৰাইটনেছ অলপ কমাই ৰাখক। ইয়াৰ পৰা আপুনি পাব এক বিশাল বেটাৰী বেকআপ। আৰু দ্বিতীয় টিপছটো হ'ল আননেচেচাৰী নটিফিকেশ্যন। প্ৰতিটো গেমিং এপ, শ্বপিং এপৰ নটিফিকেশ্যন যদি অন থাকে তেন্তে ফোনটো সদায় জাগ্ৰত হৈ থাকে, ফলত বেটাৰী খায়। ছেটিংছত গৈ কেৱল ইম্পৰ্টেণ্ট এপ যেনে হোৱাটছআপ, ফোনৰ নটিফিকেশ্যনহে অন ৰাখক। এইটোৱে আপোনাৰ বেটাৰী 20% পৰা 30% ছেভ কৰিব। তৃতীয় টিপছটো হ'ল ইনেবল ডাৰ্ক মোড। যদি আপোনাৰ ফোনটো এমুলেট ডিসপ্লে হয় তেন্তে ডাৰ্ক মোড অন কৰক। ডাৰ্ক মোড অন থাকিলে বেটাৰী কনজাম্পশ্যন বহু পৰিমাণে কমে, কাৰণ ডাৰ্ক পিক্সেলবোৰ নুমাই থাকে। এইটো কৰিলে আপুনি আপ টু 30% বেছি বেটাৰী বেকআপ পাব। আৰু আচৰিত হোৱা চতুৰ্থ টিপছটো হ'ল পাৱাৰ সেভিং মোড। এইটো হৈছে চেক্ৰেট টিপছ। মেক্সিমাম পাৱাৰ সেভিং মোড অন কৰক আৰু কাস্টম সেটিং কৰক। CPU পাৰফৰমেন্স কমাই দিব, কিন্তু বেছিক কাম সকলো হ'ব। ইমাৰ্জেঞ্চিত ফোন 2-3 দিনো চলিব পাৰে। পঞ্চম টিপছটো ভালদৰে মন কৰিব, টাৰ্ন অফ কানেক্টিভিটি। ৱাইফাই, ব্লুটুথ, হটস্পট আৰু লোকেশ্যন যেতিয়া নালাগে বন্ধ কৰক। এইবোৰে নিৰন্তৰ সিগনেল বিচাৰি বেটাৰী খৰচ কৰে। কন্ট্ৰল চেণ্টাৰত গৈ অফ কৰক, বিশেষকৈ ৰাতি চাৰ্জ কৰাৰ সময়ত, যাৰ ফলত আপুনি ভাল বেটাৰী বেকআপ পাব। আৰু 6 নং টিপছটো হ'ল ক্লোজ বেকগ্ৰাউণ্ড এপছ। বেকগ্ৰাউণ্ডত চলি থকা এপছসমূহ বন্ধ কৰক। ফোনত মাল্টিটাস্কিং অন কৰি থলে বেটাৰী দ্ৰুত শেষ হয়। ৰিচেণ্ট এপছত গৈ সকলো ক্লোজ কৰক অথবা বেটাৰী অপটিমাইজেশ্যন অন কৰক, যাতে এপছসমূহ স্বয়ংক্ৰিয়ভাৱে স্লিপ হয়। ইয়াৰ ফলতো আপুনি ভাল বেটাৰী বেকআপ পাব। সপ্তম টিপছটো হ'ল স্ক্ৰীন টাইম আউট। স্ক্ৰীন টাইম আউট 30 ছেকেণ্ড বা 1 মিনিট কৰি দিয়ক। এইটো চিম্পল কিন্তু ইফেক্টিভ টিপ। ফোন টেবুলত এৰি থৈ দিলেও বেটাৰী ড্ৰেইন নহ'ব। আৰু শেষত যি গোপন টিপছটোৰ কথা কৈছিলো সেইটো হ'ল আপোনাৰ ফোনৰ এপছসমূহ নিয়মিতভাৱে আপডেট কৰক, কাৰণ নতুন ভাৰ্জনত বেটাৰী অপটিমাইজেশ্যন থাকে। এই সকলোবোৰ টিপছ ফলো কৰিলে আপোনাৰ ফোনৰ বেটাৰী 60%ৰ পৰা 80% বেছি চলিব। মোৰ নিজৰ ফোনতে টেষ্ট কৰি চাইছো। আগতে য'ত 2 বাৰ চাৰ্জ কৰিব লগা হৈছিল, এতিয়া দিনত এবাৰেই যথেষ্ট। ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কমেণ্ট বক্সত জনাওক কোনটো টিপছ আপোনাৰ বেছি কামত আহিল। পৰৱৰ্তী ভিডিঅ'ত আৰু এক্সাইটিং টেক টিপছ আহিব। তেতিয়ালৈকে ভাল থাকিব।